Hey guys, welcome back to my YouTube channel. So এনে ধৰণৰ আন্ডাৰৱাটাৰ লেমন টেক্সট এফেক্ট ভিডিও এডিট কৰিবলৈ হলে আপোনালোকক কি এপ্লিকেশনৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ কৰিব সো গোটেইবোৰ কথা ভিডিওত কম সো আপোনালোকে প্লিজ ভিডিওটো হেকলৈ চাব আৰু মোৰ এই ভিডিওটো যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু মোৰ ষ্টেটাছ ভিডিওবোৰ যদি আপোনালোকে ডাউনলোড কৰিবলৈ বিচাৰে তেনেহলে মোৰ ভিডিওৰ ডেসক্ৰিপচনত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে আপোনালোকে গৈ টেলিগ্ৰাম চেনেলটো জয়েন কৰক আৰু ভিডিওবোৰ এতিয়া আপোনালোকে মোৰ ভিডিওৰ ডেসক্ৰিপচনৰ পৰা এলাইট মোশন আৰু নোট ভিডিও এপ্লিকেশনটো ডাউনলোড কৰি লওক ডাউনলোড কৰাৰ পিছত এলাইট মোশন এপ্লিকেশনটো ওপেন কৰি লওক ওপেন কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰক ইয়াৰ পৰা 9:16 ৰেশিও সিলেক্ট কৰক ৰেজোলিউশন 1080 ৰাখক ফ্ৰেম ৰেট 60 fps ব্যাকগ্ৰাউণ্ড ব্লেক ৰাখি ক্ৰিয়েট প্ৰজেক্টত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰক ইয়াৰ পৰা অডিওত ক্লিক কৰক ভিউ অলত ক্লিক কৰক আৰু ইয়াৰ পৰা যিকোনো এটা সং সিলেক্ট কৰি লওক সম সং এটা সিলেক্ট কৰি লৈছো সং এড কৰা হোৱাৰ পিছত এতিয়া আপোনালোকে এই সঙৰ লিৰিক্সখিনি আপোনালোকে কৰবাত লিখি ল'ব সম নোটবুকত লিখা আছে মই দেখাই দিছো আপোনালোকক সো এনে ধৰণে আপোনালোকে সঙৰ লিৰিক্সখিনি লিখি ল'ব লিখি লোৱাৰ পিছত এতিয়া আকৌ বেক কৰিব বেক কৰি এই সঙৰ ফাৰ্স্ট লিৰিক্স কিমান সেকেন্ড লুকি আছে সব প্লে কৰি শুনি ল'ব সম প্লে কৰি শুনি লৈছো সম ফাৰ্স্ট লিৰিক্স আছে 0 সেকেন্ডৰ পৰা 01:04 লৈকে সম 0 সেকেন্ডৰ পৰা এই আইকনত ক্লিক কৰি মাৰ্ক কৰি লো আৰু এতিয়া 01:04 লৈকে আগুৱাই গৈছো 01:04 লৈকে আহি এই আইকনত ক্লিক কৰি মাৰ্ক কৰি লো আৰু এতিয়া মই নেক্সট লিৰিক্সটো প্লে কৰি শুনি লৈছো সম নেক্সট লিৰিক্সটো আছে 01:04 ৰ পৰা 01:36 লৈকে সম 01:36 লৈকে আগুৱাই গৈছো 01:36 লৈকে আগুৱাই আহি এই আইকনত ক্লিক কৰি মাৰ্ক কৰি লো সো এনে ধৰণে আপোনালোকে বাকি লিৰিক্সখিনি লিখি মাৰ্ক কৰি ল'ব সো মই মাৰ্ক কৰি লৈছো লিৰিক্স মাৰ্ক কৰা হোৱাৰ পিছত এতিয়া আপোনালোকে মোৰ ভিডিওৰ ডেসক্ৰিপচনত যাওক তাতে মই টেক্সট এফেক্টৰ এটা লিংক দিছো লিংকত ক্লিক কৰক অলপ টাইম ভেৰিফাই হ'ব ভেৰিফাই হোৱাৰ পিছত আপোনালোকে এলাইট মোশনৰ ইনপুট কৰি ল'ব ইনপুট কৰি লোৱাৰ পিছত আপোনালোকৰ আগত এনে ধৰণৰ এটা ইন্টাৰফেস আহিব সো আপোনালোকে এই টেক্সট লাইটত ক্লিক কৰিব এই ওপৰৰ আইকনত ক্লিক কৰিব আৰু কপি লাই কৰি ল'ব কপি লাই কৰাৰ পিছত বেক কৰিব বেক কৰি আকৌ আগৰ প্ৰজেক্টলৈ ঘূৰি আহি 0 সেকেন্ডলৈকে আহিব আহি এই ওপৰৰ আইকনত ক্লিক কৰি পেষ্ট লেয়াৰ কৰি দিব পেষ্ট লেয়াৰ কৰাৰ পিছত টেক্সট লাইটত আকৌ ক্লিক কৰিব ক্লিক কৰি এনে ধৰণৰ অলপ আগুৱাই আহিব আগুৱাই আহি এডিট টেক্সটত ক্লিক কৰিব ক্লিক কৰি এই টেক্সটটো একেবাৰে কাট কৰি দিব কাট কৰি বেক কৰি নোটবুকৰ পৰা ফাৰ্স্ট লিৰিক্স কপি কৰি ল'ব সো মই কপি কৰি লৈছো সো ফাৰ্স্ট লিৰিক্স চেছা সম চেছাটো কপি কৰি লৈছো কপি আৰু বেক কৰি এলাইট মোশনত পেষ্ট কৰি দিয়ক তা পেষ্ট কৰাৰ পিছত বেক কৰক বেক কৰাৰ পিছত আকৌ এডিট টেক্সটত ক্লিক কৰক ক্লিক কৰাৰ পিছত এই ওপৰৰ ফন্টত ক্লিক কৰক সো ইয়াৰ পৰা মই এটা ফন্ট সিলেক্ট কৰি লৈছো সো এই ফন্টৰ লিংক আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত পাই যাব সো আপোনালোকে গৈ ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত আকৌ এই ওপৰৰ আইকনত ক্লিক কৰিব ক্লিক কৰি কপি লাই কৰি ল'ব কপি লাই কৰাৰ পিছত বেক কৰিব বেক কৰি আইকনত ক্লিক কৰি 01:04 লৈকে আহি এই আইকনত ক্লিক কৰি পেষ্ট লাই কৰি দিব পেষ্ট লাই কৰাৰ পিছত এই আইকনত ক্লিক কৰি 01:36 লৈকে আহি এই টেক্সট লাইটত ক্লিক কৰিব ক্লিক কৰি আইকনত ক্লিক কৰিব আৰু আইকনত ক্লিক কৰি কাট কৰি দিব কাট কৰাৰ পিছত তেনে অলপ আগুৱাই আহি আকৌ টেক্সট লাইটত ক্লিক কৰিব এডিট টেক্সটত ক্লিক কৰিব এই টেক্সটটো কাট কৰি দিব কাট কৰি বেক কৰক বেক কৰি ইয়াৰ পৰা সেকেন্ড লিৰিক্সটো কপি কৰি ল'ব সো মই কপি কৰি লৈছো কপি আৰু বেক কৰি এলাইট মোশনত পেষ্ট কৰি দিয়ক পেষ্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এনে ধৰণে আপোনালোকে বাকি লিৰিক্সখিনি লিখি ল'ব সো মই লিখি লৈছো টেক্সট এড কৰাৰ পিছত এতিয়া আপোনালোকে এই ওপৰৰ আইকনত ক্লিক কৰক ক্লিক কৰি ভিডিওত ক্লিক কৰক আৰু ইয়াত এনে ধৰণৰ সেটিং সেট কৰা আছে আপোনালোকে সেটিংটো সেট কৰি ল'ব আৰু এতিয়া আপোনালোকে ভিডিওটো এক্সপোৰ্ট কৰি লওক
ভিডিও এক্সপোৰ্ট হোৱাৰ পিছত এতিয়া আপোনালোকে নোট ভিডিও এপ্লিকেশ্যনটো ওপেন কৰি লওক ওপেন কৰাৰ পিছত এই নিউত ক্লিক কৰক ক্লিক কৰাৰ পিছত ৰোটেশ্যনত ক্লিক কৰি ইয়াত 9:16 ৰেচিঅ সিলেক্ট কৰি লওক সিলেক্ট কৰাৰ পিছত এই প্লাছ আইকনত ক্লিক কৰক মিডিয়াত ক্লিক কৰক ভিডিঅ'ত ক্লিক কৰক আৰু এতিয়া যেটো এলাইট মোশনত আপোনালোকে ভিডিও এক্সপোৰ্ট কৰিছে সেই ভিডিওটো ইয়াৰ পৰা সিলেক্ট কৰি লওক মই সিলেক্ট কৰি দিছো সিলেক্ট কৰাৰ পিছত এই ট্ৰান্সফৰ্মত ক্লিক কৰক ক্লিক কৰাৰ পিছত এই প্লাছ আইকনত ক্লিক কৰক ইয়াৰ পৰা এসি ষ্টৰত ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াত গ্লো স্ক্ৰিন ইফেক্টটো সিলেক্ট কৰি লওক সিলেক্ট কৰাৰ পিছত ইয়াৰ এভুলেশ্যনটো আপোনালোকে এনে ধৰণে তললৈ স্ক্ৰল কৰি 0:03 কৰি লওক 0:03 কৰাৰ পিছত এতিয়া ৰেডিয়াছটো আপোনালোকে এনে ধৰণে ওপৰলৈ স্ক্ৰল কৰি 3:37 কৰি লওক 3:37 কৰাৰ পিছত এতিয়া এই স্কেটাৰিঙত ক্লিক কৰক আৰু ইয়াক আপোনালোকে তললৈ স্ক্ৰল কৰি 4:48 কৰি লওক 4:48 কৰাৰ পিছত এতিয়া ইন্টেন্সিটিটো এনে ধৰণে তললৈ স্ক্ৰল কৰি 0:8 কৰি লওক 0:8 কৰাৰ পিছত এতিয়া গ্লো কালাৰত ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে যিকোনো এটা কালাৰ সিলেক্ট কৰি লওক মই কালাৰ এটা সিলেক্ট কৰি লৈছো কালাৰ সিলেক্ট কৰাৰ পিছত এজটো আপোনালোকে এনে ধৰণে লৈ আহিব লৈ অহাৰ পিছত যিকোনো এটা কালাৰ সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত আকৌ গ্লো স্ক্ৰিনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত প্লাছ আইকনত ক্লিক কৰিব এসি ষ্টৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰল কৰিব স্ক্ৰল কৰি এই ওয়াটাৰ ইফেক্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে এই আইকনটোৰ তলৰ আইকনত ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াৰ ৰেভুলেশ্যন আপোনালোকে 1080 ৰাখিব 1080 ৰাখাৰ পিছত এফপিএছটো আপোনালোকে 60 কৰি ল'ব 60 কৰাৰ পিছত কোৱালিটিত আপোনালোকে ভেৰি হাই কৰি ল'ব ভেৰি হাই কৰাৰ পিছত এই গ্ৰীণ আইকনত ক্লিক কৰি ভিডিওটো এক্সপোৰ্ট কৰি লওক ভিডিও এক্সপোৰ্ট হোৱাৰ পিছত এতিয়া আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা লেমন ৱাটাৰ ভিডিও এটা ডাউনলোড কৰি লওক ডাউনলোড কৰাৰ পিছত এলাইট মোশন এপ্লিকেশ্যনটো ওপেন কৰি লওক ওপেন কৰাৰ পিছত এই প্লাছ আইকনত ক্লিক কৰক আৰু ইয়াৰ পৰা 9:16 ৰেচিঅ সিলেক্ট কৰক ৰেজলিউশ্যন 1080 ৰাখক ফ্ৰেম ৰেট 60 fps বেকগ্ৰাউণ্ড ব্লেক ৰাখি ক্ৰিয়েট প্ৰজেক্টত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত এই প্লাছ আইকনত ক্লিক কৰক ইমেজেছ ভিডিঅ'ত ক্লিক কৰক ভিউলত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকে যেটো লেমন ভিডিওটো আপোনালোকে ডাউনলোড কৰিছে সেই ভিডিওটো ইয়াৰ পৰা সিলেক্ট কৰি লওক মই সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পিছত এতিয়া আপোনালোকে আকৌ প্লাছ আইকনত ক্লিক কৰক ইমেজেছ ভিডিঅ'ত ক্লিক কৰক ভিউলত ক্লিক কৰক আৰু যেটো ভিডিও আপোনালোকে নোট ভিডিও এপ্লিকেশ্যনত এক্সপোৰ্ট কৰিছে সেই ভিডিওটো ইয়াৰ পৰা সিলেক্ট কৰি লওক মই সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পিছত এই ব্লেন্ডিঙত ক্লিক কৰিব ব্লেন্ডিঙত ক্লিক কৰি লাইটেনত ক্লিক কৰিব আৰু স্ক্যান কৰি ল'ব স্ক্যান কৰি লোৱাৰ পিছত এতিয়া আপোনালোকৰ ভিডিও একেবাৰে ৰেডি এতিয়া আপোনালোকে ভিডিওটো এক্সপোৰ্ট কৰি লওক এক্সপোৰ্ট কৰিবলৈ হ'লে আপোনালোকে এই পৰা আইকনত ক্লিক কৰক ক্লিক কৰি ভিডিওত ক্লিক কৰক আৰু ইয়াত চেনেলৰ সেটিং সেট কৰা আছে আপোনালোকে সেটিংটো সেট কৰি ল'ব আৰু এতিয়া ভিডিওটো এক্সপোৰ্ট কৰি লওক যদি ভিডিওটো ভাল লাগিল তেনে লাইক কৰক কমেন্ট কৰক আৰু এনে ধৰণৰ নতুন ভিডিও এডিটিং শিকি থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু এই ভিডিওটোৰ বিষয়ে কিবা সুধিব লগা থাকিলে মোৰ ইনষ্টাগ্ৰামত মেছেজ কৰক লিংক ডেসক্ৰিপচনত দিয়া আছে আজি কাৰণে ইমানে আকৌ লগ পাম নেক্সট এটা ইন্টাৰেষ্টিং এডিটিং ভিডিওলৈ আজি কাৰণে বাই